জিলা প্ৰশাসনৰ উদ্যোগত আজি লাহৰিঘাটবাসী ৰাইজে যি উলহ মালহেৰে এই মূল মাটি মূল দেশ এই উৎসৱ পালন কৰিলে আৰু এই প্ৰখৰ ৰোদত ইমানখিনি ৰোদ তথা তেওঁলোকৰ এনে ধৰণৰ পৰিৱেশ তেওঁলোকে অতিক্ৰম কৰি আজি যি তেওঁলোকে একতাৰ মনোভাৱ যি প্ৰকাশ কৰিলে সেইটো সম্পূৰ্ণ এটা স্বতঃস্ফূৰ্তভাৱে আমাৰ গোটেই ৰাইজ ওলাই আহিছে। অকল অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ বাবে এটা উদাহৰণস্বৰূপ হৈ পৰিব বুলি মোৰ দৃঢ় বিশ্বাস। আৰু আজি ইয়াক সাংস্কৃতিক কাৰ্যসূচী সৰু সৰু ল'ৰা ছোৱালীয়ে মিলিটেৰী হৈ সন্দেশা আহে হে এই গানটোত ইমান সুন্দৰকৈ তেওঁলোকে এটা পৰিকল্পনাৰে গোটেইখিনি পৰিৱেশন কৰিলে। এই গোটেইখিনি বস্তু সামৰি লৈ আমাৰ এটাই মেছেজ যায়, এটাই সংবাদ যায়। আৰু এই সংবাদ হৈছে কি যে আমি গোটেই সমাজখন ভাৰতবৰ্ষৰ অসমৰ মৰিগাঁৱৰ সমাজখন আমি একতাৰ ডোলেৰে আমি বান্ধ খাই আছোঁ। আমাক কোনো ধৰণৰ শক্তিয়ে আমাৰ মাজত তেনেকুৱা বিভাজন সৃষ্টি কৰিব নোৱাৰে। আমি একতাৰ ডোলেৰে আমি বান্ধ খাই থাকিম। আৰু আজি এই আজাদী কি অমৃত মহোৎসৱ তথা মোৰ মাটি মোৰ দেশ এই উৎসৱে বা এই অনুষ্ঠানটিয়ে আমাক প্ৰতিজন ভাৰতবাসীক আৰু ওচৰ চপাই আনিলে। আৰু এনেধৰণৰ পদক্ষেপৰ বাবে মই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তথা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু সকলো এই অনুষ্ঠানটিৰ লগত জড়িত ব্যক্তিক বা অনুষ্ঠানক মই আমাৰ মৰিগাঁও জিলাৰ হৈ মই তাতৰ হৈ প্ৰণাম কৰিছোঁ আৰু তেওঁলোকক মই মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। তাত জিলাখন কি আছে আৰু এই কাৰ্যসূচী আমাৰ আকৌলৈকে চলিব আমি ৰাজ্যভিত্তিলৈ গুচি যাম। আৰু আজি আপুনি দেখিছে যিজন আমাৰ এন চি চিৰ কেডেটে যিজনে গৈ এন চি চি তথা এন এছ এছৰ কেডেটে তেওঁলোকে আমাৰ প্ৰতিটো ব্লকৰ এই হস্পিটেলৰ তলৰ তেওঁলোকে লৈ যাব আৰু সেই ব্লকৰ পৰা নি তেওঁলোকে আমি আমাৰ আমাৰ ডিষ্ট্ৰিক্টৰ পৰা সম্পৰ্কিত কলাক্ষেত্ৰত যাব। এটা কলহ আমাৰ অসমৰ বাবে থাকিব আৰু এটা কলহ ৰাজধানীত এক্সপ্ৰেছত তেওঁলোকে সকলোৱে মিলি পেলাই দিল্লীলৈ যাব আৰু দিল্লীত অমৃত বাটিকাত এই গোটেইখিনি মাটি দি পেলাই অমৃত বাটিকা স্থাপন কৰা হ'ব। আজি এই গোটেই কাৰ্যসূচী আঠাইছলৈকে চলিব আৰু আমাৰ মৰিগাঁও জিলাত ইতিমধ্যে অত্যন্ত সুন্দৰকৈ এই কাৰ্যসূচী পালন কৰা হৈছে।